আজি 3 তাৰিখে তাই 1 মাহ পুৰুষ হৈ গৈছে। আমি কেনেকৈ জীয়াই আছোঁ একমাত্ৰ মাক উঠি থাকে জানিছোঁ। তথাপিতো তোমালোক আহিছা যেতিয়া মই দুটামান মোৰ কথা ক'বলৈ ওলাইছোঁ। আগন্তুক ৰাস আহি আছে, তাই এজন শিক্ষকৰ অনুক্ৰমে তাই কমাৰগাঁৱৰ এটি কৃষ্টি সংঘত তাই দৈৱকী পাৰটো গাঁও বুলি ঘৰতে ৰিহাৰ্চেল কৰিছিলে। আজি 2 এদিনতে সেই ৰিহাৰ্চেল কৰা ভিডিঅ'টো এৰিয়ে দিছোঁ, আপোনালোকে নিশ্চয় পাইছে। তাকে মনত বহুত দুখ ৰাহ আহিছে যে তোৰ কেনেকৈ জীয়াই আছোঁ একমাত্ৰ আমি জানিছোঁ। তাইক লৈ আজি অসমৰ মাজুলী তথা গোটেই অসমবাসীয়ে যিখিনি তাইক কমেণ্ট দিছে তেখেতসকলক মোৰ আন্তৰিক শুভেচ্ছা দিছোঁ। আৰু এইখিনিতে আগৰ অনুষ্ঠানৰ দ্বাৰাই মই এটা কথা ক'বলৈ বিচাৰিছোঁ। মাজুলীত বৰ্তমান যিখন দলং চলি আছে সেই দলংখন যাতে অতি সোনকালে হৈ যাওক, যাতে মোৰ ছোৱালীগতে আৰু দ্বিতীয় কীটাদৰ্শিতা ইয়াৰ পাৰে যাতে আৰু নিখোজ নহয়। তাতকৈ মোৰ আৰু এটা অতি দুখৰ বিষয়, যিখন হস্পিটেলত মই PWC চাকৰি কৰিছিলোঁ সেইখন নিজে আধাশিলা কৰাৰ পৰা ফিনিচিঙলৈকে ময়ে আছিলোঁ। ভূমিধৰ বৰ্মন যেতিয়া স্বাস্থ্যমন্ত্ৰী আছিল ঠিক তেখেতৰ দিনতে উদ্বোধন কৰিলোঁ। আজি সেইখন হস্পিটেলত আজি মোৰ ছোৱালীয়ে ইহ সংসাৰ ত্যাগ কৰিলে, তাতকৈ আৰু দুখৰ বিষয় নাই। আৰু মই কি ক'ম, এই এমাহে কেনেকৈ জীয়াই আছোঁ একমাত্ৰ ভগৱানে জানে। খাওঁতে শুওঁতে অকল চকুৰ পানী। যিজনী ছোৱালীক মই কণাৰলা খুটিৰ লগত লৈ মই অকলে ক'তো তাইক যাবলৈ দিয়া নাছিলোঁ। বহুত আশাত লৈ জীয়াই আছিলোঁ, তাইক লৈ বহুত কল্পনা কৰিছিলোঁ। তাই বৰ্তমান ক্লাছ 9ত পঢ়ি আছিলে, তাই মিউজিক ছাবজেক্টটো লৈছিলে, সকলোৱে তেওঁক মামা বুলিয়ে জানে। গতিকে তাইও সেই মিউজিকত অসমৰ ভিতৰত 100ৰ ভিতৰত 1 নম্বৰ পাই মোক কৈছিলে, দেউতা মই এদিন মামা বুলি মই এখন চাৰ্টিফিকেট তেখেতৰপৰা লৈহে এৰিম। তাই এটা প্ৰতিজ্ঞাও কৰিছিলে, নিশ্চয় পালেহেঁতেন, মোৰ দৃঢ় বিশ্বাস আছিল। আৰু তেখেত যদিও আহে মই ক'ম অইন নালাগে, মোৰ তেজস্বিতা গ'ল। ভৱিষ্যত প্ৰজন্মৰ যাতে কোনো এগৰাকী আৰু তেজস্বিতা গতে মই এতিয়া আৰু এটা মই নিউজতো পাইছোঁ দেই, ডক্টৰে কোৱা মতে তাই অক্সিজেনৰ অভাৱ পোৱা নাছিলে বুলি কৈছে। কিন্তু এইটো আমি অনভিজ্ঞ নহয় ইমান, তথা তাই জানো তাই অক্সিজেন দিছে যদিও সেইটো হ'বও পাৰে, আমি নাজানো বাৰু হয় যদিও। কিন্তু তাইক সম্পূৰ্ণ মানে ভালকৈ তাই শৰীৰৰ মানে জোৱালেই দিয়া নাইকিয়া, তাইক সেইখন ভালকৈ কেয়াৰ লোৱা নাইকিয়া সেইখিনি। আৰু দ্বিতীয়তে হ'ল আমি মানে এই চেনেলৰ জৰিয়তে আমি চৰকাৰক অনুৰোধ কৰিছোঁ, আমাৰ যোৱাটো গ'ল আমি ঘূৰাইও নাপাওঁ, গতিকে আমাক যাতে দলংখনৰ আমাৰ যাতায়াতৰ এই সুবিধাটো অতি সোনকালে দিয়ে সেইখিনিকে মই কৈছোঁ আৰু। মুখ্যমন্ত্ৰী ডাঙৰীয়ালে মই অনুৰোধ সেই কৈছোঁ, এইটো সেইখিনি মই ইমান হেৰিকৈ ক'ব নোৱাৰিম সেয়া। যোৱা 5 অক্টোবৰ তাৰিখে সম্ভাৱনা মই এগৰাকী শিল্পী তেজস্বিতা বৰুৱা চিকিৎসকৰ অভাৱৰ কাৰণে এই সংসাৰৰ পৰা মেলানি মগা হৈছিল। আৰু সেই সময়ত এটা প্ৰতিবাদ হৈছিল, সৰ্বস্তৰে প্ৰতিবাদ হৈছিল, মাজুলী চিকিৎসালয় আন্তঃগাঁথনিকে আদি কৰি চিকিৎসা ব্যৱস্থাটোৰ ওপৰত প্ৰশ্ন তুলিছিল। আৰু অসমৰ যিগৰাকী মন্ত্ৰী স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়া 6 অক্টোবৰ তাৰিখে মাজুলীলৈ আহি মাজুলীৰ চিকিৎসালয়ৰ যি দুৰৱস্থা তেখেতে নিজেই পৰ্যবেক্ষণ কৰিছিল আৰু চিকিৎসা কৰ্মীসকলৰ লগত তেওঁ মত বিনিময় কৰিছিল। আৰু আমিও জাতীয় সংগঠনৰ প্ৰতিনিধি হিচাপে মাজুলীৰ চিকিৎসালয় যি পয়া লগা সমস্যা বা চিকিৎসালয় যিখিনি দুৰৱস্থা এই সম্পৰ্কে মন্ত্ৰীগৰাকীক অৱগত কৰিছিলোঁ। আৰু তেখেতে স্পষ্টভাৱে কৈছিলে যে মাজুলীৰ চিকিৎসালয়ত বহু বেমেজালি আছে,
বহু সমস্যা আছে। মাত্ৰ তেখেতে এটা মাহ সময় বিচাৰিছিলে যে ৰাসৰ আগে আগে মাজুলীৰ চিকিৎসা ব্যৱস্থাৰ যিটো ফাংচনিং সলনি হ'ব বুলি কৈছিলে, পৰিৱৰ্তন হ'ব বুলি কৈছিলে মাজুলীৰ চিকিৎসা ব্যৱস্থাটো। আজি এটা মাহ অতিক্ৰম কৰি গ'ল, সেইগৰাকী দায়িত্বশীল মন্ত্ৰীয়ে যি বক্তব্য ৰাজহুৱাভাৱে সংবাদ মাধ্যমৰ জৰিয়তে কৈছিলে, সেইগৰাকী মন্ত্ৰীৰ বক্তব্য আজিৰ তাৰিখত কিন্তু বাস্তৱ ক্ষেত্ৰত ৰূপায়িত নহ'ল। যে মাজুলীৰ চিকিৎসালয়ৰ ব্যৱস্থাটো আজি উন্নতিকৰণ নহ'লে, যে বহু সময়ত অভিযোগ হয় যে মাজুলীৰ পৰ্যাপ্ত পৰিমাণৰ বিশেষজ্ঞ চিকিৎসক নাথাকে, নাৰ্ছকে আদি কৰি আন আন যিসমূহ বিষয়া কৰ্মচাৰী থাকিব লাগে নাথাকে। আৰু সততে এটা আমি দাবী জনাইছিলোঁ যে এগৰাকী এনাস্থিতিয়া ডক্টৰ আছে যদিও অতিৰিক্ত আৰু এগৰাকী এনাস্থিতিয়া ডক্টৰ ৰেডিঅ'লজিষ্ট বা অস্ত্ৰোপচাৰৰ ক্ষেত্ৰতো তেখেতসকলে গোলব্লাডাৰকে আদি কৰি ব্ৰেইন টিউমাৰ এনেধৰণৰ অপাৰেশ্যনৰ ব্যৱস্থাও মাজুলীত কৰা হ'ব বুলি সেইগৰাকী মন্ত্ৰীয়ে কৈ গৈছিল। কিন্তু আজি কুপতি তেনেধৰণৰ ছবি আমি প্ৰত্যক্ষ কৰা নাপালোঁ। এইকাৰণেই আমি আজি আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে ক'ব বিচাৰিছোঁ যে সেইগৰাকী মন্ত্ৰীৰ দক্ষতা, সেইগৰাকী মন্ত্ৰীৰ দায়বদ্ধতা, সেইগৰাকী মন্ত্ৰীৰ বক্তব্যত আমি বহু কথাই উমান পাইছোঁ যে তেখেতে সেই সময়ত এটা আৱেগ হৈছিল, মাজুলীৰ সৰ্বস্তৰে অসমৰ সকলো স্তৰৰ জনতাই প্ৰতিবাদ কৰিছিলে মাজুলীৰ স্বাস্থ্য ব্যৱস্থাটো উন্নতিকৰণ কৰিব লাগে, আৰু সেই সময়ত এটা আৱেগ সৃষ্টি কৰিবৰ কাৰণে সেইগৰাকী দায়িত্বশীল মন্ত্ৰীয়ে সেই সময়ত বক্তব্য দি এই বিষয়টো এটা শান্তি প্ৰক্ৰিয়ালৈ অনাৰ ক্ষেত্ৰতহে তেখেতে সেই সময়ত বক্তব্য প্ৰদান কৰিছিল। সঁচাৰ্থত তেখেতৰ যি দায়িত্বশীল বা সচেতনতাৰ আজি তাৰিখত অভাৱ ঘটিছে। গতিকে আমি আশা ৰাখিছোঁ তেখেতৰ যি এমাহ সময় মাজুলীবাসী ৰাইজৰ পৰা বিচাৰিছিলে, তেখেতে বিচৰা এমাহ সময় অতিক্ৰম কৰিলে। মাজুলীৰ স্বাস্থ্যখণ্ডৰ কিন্তু যি পয়া লগা অৱস্থা আজিও একে থাকিলে। কিন্তু আমি জানিব পাৰিছোঁ আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে মাজুলীত যিহেতু ৰাস মহোৎসৱ অহা 7 তাৰিখৰ পৰা অতি উলহ মালহে মাজুলীত অনুষ্ঠিত কৰা হৈছে, আৰু ৰাসৰ আগেই এইসমূহ সমস্যা দূৰ হ'ব বুলি মন্ত্ৰীগৰাকীয়ে কৈছিল। আৰু আমি জানিব পাৰিছোঁ অসমৰ যিগৰাকী গতিশীল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া মাজুলীৰ ৰাস মহোৎসৱক উপভোগ কৰিবৰ কাৰণে আহিব, আমি তেখেতক স্বাগতম জনাইছোঁ। কিন্তু লগতে আমি ক'ব বিচাৰিছোঁ যে মাজুলীৰ স্বাস্থ্য ব্যৱস্থাৰ যি পয়া লগা ছবিখন, সেই ছবিখনো যাতে তেখেতে স্বচক্ষুৱে অনুধাৱন কৰি মাজুলীবাসী ৰাইজৰ যি দুৰ্দশা, এই দুৰ্দশা নিষ্পত্তি কৰাৰ ক্ষেত্ৰত সেইগৰাকী গতিশীল মুখ্যমন্ত্ৰীয়ে ৰাস মহোৎসৱ উপভোগ কৰিবলৈ আহি তেখেতে কেৱল ৰাস মহোৎসৱকে উপভোগ নকৰি এই মাজুলীৰ যি আওপৰণি স্বাস্থ্য ব্যৱস্থাৰ যি সমস্যা, এই সমস্যাৰ ক্ষেত্ৰত তেখেতে স্বজমিন তদন্ত কৰি মাজুলীবাসী ৰাইজক সকাহ দিবৰ কাৰণে আমি আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে সেইগৰাকী অসমৰ গতিশীল মুখ্যমন্ত্ৰীৰ প্ৰতি আহ্বান জনাইছোঁ। ইতিমধ্যে তেজস্বিতা বৰুৱাৰ যি মৃত্যুৰ এক তদন্ত ঘোষণা কৰিছিলে অসম চৰকাৰে, ইতিমধ্যে দণ্ডাধি পৰ্যায়ৰ তদন্ত হৈছে, কিন্তু এতিয়ালৈকে তদন্তৰ প্ৰতিবেদন কি হৈছে কি নাই হোৱা আমি একো গম পোৱা নাই। তেজস্বিতাৰ মৃত্যুৰ কাৰণ আমি জনাটো অতিকে প্ৰয়োজন, আৰু এই ক্ষেত্ৰত যাতে অতি স্বচ্ছতাৰে কোনো পক্ষপাতিমূলকভাৱে এই তদন্তত যাতে সেইসকল নিয়োজিত বিষয়াই নকৰে, তেজস্বিতাৰ মৃত্যুৰ যি তদন্ত, এই তদন্ত সঠিকভাৱে তদন্ত কৰি এই তেজস্বিতা মৃত্যুৰ প্ৰতিবেদন ৰাজহুৱা কৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ। আৰু আমি দেখিছোঁ বিগত সময়তো যেতিয়া এনেধৰণৰ প্ৰতিবাদ হয়, এনেধৰণৰ ঘটনা প্ৰবাহ হয়, চৰকাৰে তদন্ত দিয়ে, কিন্তু তদন্তৰ পিছত কিন্তু কোনো ফল নাপায়। গতিকে তেজস্বিতাৰ মৃত্যুৰ ক্ষেত্ৰত যাতে এনেধৰণৰ গত দিনসমূহৰ দৰে সেইসমূহ তদন্ত যেনেদৰে গাপ দি ৰাখে, এই তদন্ত যাতে গাপ দি নাৰাখি সঁচাৰ্থ তেজস্বিতা মৃত্যুত প্ৰকৃতপক্ষত চিকিৎসকসকলৰ গাফিলতি নে আন কিবা কাৰণত তেজস্বিতা বৰুৱাই এই সংসাৰৰ পৰা মেলানি মাগিলে, এই ক্ষেত্ৰত স্পষ্টতাৰে অসম চৰকাৰে আমাক জনাব লাগে। এই কথাটো পুনৰবাৰ আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে আহ্বান জনাইছোঁ। আৰু লগতে মাজুলীৰ যি ৰাস মহোৎসৱ,
দেশী বিদেশী পৰ্যটকসকলৰ আগমন ঘটিব, গতিকে মাজুলীবাসী ৰাইজো সেইসকল দেশী বিদেশী পৰ্যটকক আদৰিবৰ কাৰণে প্ৰস্তুত হৈ আছে। সকলোৱে এই ৰাম মহোৎসৱ উপভোগ কৰি মাজুলীবাসী ৰাইজৰ যি ঐতিহ্য, যি ৰাম মহোৎসৱৰ যি পৰম্পৰা, এই পৰম্পৰা অক্ষুণ্ণ ৰাখিবৰ কাৰণে আমি সকলো পক্ষকে আহ্বান জনাইছোঁ। স্বাস্থ্যমন্ত্ৰী অহাৰ পিছত তেখেতে যিটো কমিটমেণ্ট দি গৈছিলে যে ইয়াতে 108 নতুনকৈ দিয়াৰ কথা কৈছিলে, ইয়াতে 3 নতুন এম্বুলেঞ্চো দিলে, তাৰপিছত ৰেডিঅ'লজিষ্ট দিয়াৰ কথা কৈছিলে, কিন্তু ৰেডিঅ'লজিষ্টটো আজিলৈকে দিয়া নাই। তেনেকৈ ছিনিয়ৰ ডক্টৰ বা ষ্টাফ এতিয়ালৈকে হোৱা নাই, কিন্তু আমি গম পোৱা মতে অলপ প্ৰচেছত আছে বুলি কৈছে। আমি অলৰেডি আমাৰ ডিচি ছাৰো ৰিকুৱাৰমেণ্ট দিয়া হৈছে, আমি বাৰে বাৰে কৈ আছোঁ যে MD ৰেডিঅ'লজিষ্ট দিবৰ কাৰণে, কাৰণ আল্ট্ৰাচাউণ্ড মেচিনটো কিছুদিনৰ পৰা ইয়াতে বন্ধ হৈ আছে। গতিকে চৰকাৰে প্ৰতিশ্ৰুতি দি আছে, কিন্তু এতিয়ালৈকে আজি দিনটোলৈকে ৰেডিঅ'লজিষ্টটো আমাৰ ইয়াত জইন কৰা নাই। বিশেষ তেনেকৈতো পৰিৱৰ্তন দেখা নাই, কিন্তু আমি ছাৰ্ভিচ ডেলিভাৰী, যিটো পেচেণ্টৰ যিটো ছাৰ্ভিচ ডেলিভাৰী, পেচেণ্টক যেনেকৈ আমি ছাৰ্ভিচ দিওঁ, এইটো অলপ ইম্প্ৰুভ কৰিছোঁ। মানে মই ভাবিছোঁ যে ইয়াতে কিছু আমাৰ ডায়েলাইচিছটো বেছি হৈছে, আৰু চিটি স্কেন বা লেবৰেটৰী ছাৰ্ভিচ এইখিনি প্ৰায় আগতকৈ বেছি হৈছে, আৰু ডেলিভাৰী ছাৰ্ভিচো ইয়াতে বেছি হৈছে, আৰু ৰেফাৰেলটো আমি কমাই দিছোঁ। ৰেফাৰেল ছাৰ্ভিচটো যেনেকৈ ইয়াৰ পৰা আগতে বহুত কমপ্লেইন আছিলে, ইয়াৰ পৰা বহুত ৰেফাৰ কৰে বুলি, এইখিনি আমি কমাই দিছোঁ। ষ্টাফটো আমাৰ ডক্টৰ আছে মোক লৈ 15 আছে, আৰু বাকী GNM ষ্টাফ 46 আছে। ICU আমি GNM চাৰিজনী ট্ৰেইনিঙত পঠিয়ালোঁ, আৰু পৰ্যায়ক্ৰমে ইয়াতে নতুন এটা NRC এটা খোলাৰ কথা কৈছে, কিছুদিনৰ ভিতৰত এটা চেণ্টাৰ ইয়াতে খোলা হ'ব, NRC বুলি এটা চেণ্টাৰ, নতুন চেণ্টাৰ এটা অংশগ্ৰহণ কৰা হ'ব।